হেল্ল' অল অফিউ ৱেলকম বেক টু আদৰ্শ ক্লাচেছ আজি আমি দেখিবা কি নৱম শ্ৰেণীৰ এছ এটিউ এক্সাম যা কি এপ্ৰিল মাছৰ আৰম্ভ হ'ব যাওঁ স্থিতি সাংস্ক্ৰিট্ৰ কোচ্চন কেমি আচিব ফ্ৰেণ্ডছ ভিডিঅ'টি শেষ পৰ্যন্ত দেখন্তু আৰু এতিয়া দিয়া যায় সমস্ত ইনষ্ট্ৰকচন যা কিছি ওড়িশা তৰফ দিয়া যায় ধ্যান ৰখিব আৰু সেই হিচাপে পাঠ পঢ়িকি এগজাম দিব তাৰপিছত চলু ଭିଡ଼ିଓଟିକୁ ଷ୍ଟାର୍ଟ କରିବା ତା ପୂର୍ବରୁ ଆପଣମାନେ ଯଦି ଆମ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି ତେବେ ସବସ୍କ୍ରାଇବ୍ କରିଦିଅନ୍ତୁ ଆଉ ପାଖରେ ଥିବା ବେଲ୍ର ଆଇକନ୍ ମଧ୍ୟ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ ତେବେ ଚାଲନ୍ତୁ ଆମେ ଦେଖିବା ସାଂସ୍କ୍ରିଟ୍ରେ କେଉଁ ଟାଇପ୍ର କୋଶ୍ଚିନ୍ ପଡ଼ିବ ତ ଦେଖନ୍ତୁ ତୁମର ସାଂସ୍କ୍ରିଟ୍ରେ ଟୋଟାଲ୍ ଓସିଏମ୍ ମାର୍କର ପରୀକ୍ଷା ହେବ ଆଉ ସମୟ ଦିଆଯିବ ଦୁଇ ଘଣ୍ଟା ହେଲା ଓସେମ୍ ମାର୍କର ପରୀକ୍ଷା ହେବ ସମୟ ଦୁଇ ଘଣ୍ଟା ସେଥିରେ ଅବଜେକ୍ଟିଭ୍ ପେପରରେ ପଚାଶଟି ଏମ୍ସି କୁ ପଡ଼ିବ होला अबजेक्ट पेपर पचास टिमसिकु पढ्नु मल्टीपल चएस क्वेसन पचास पढ्यो जोडाकि पचास मर्क र परीक्षा हे आउ सब्जेक्ट पेपरेतिनटा क्विन् पढि गोटे गोट क्वेसन दस मर्क र टोटा तिस मर्की हे सिटा क्वन केमि पढेको देखियो प्रथम नम्बर एक रे दुईटी लङ क्विन् पढि होला प्रोस आउ पोएट्री रु दुईटी लङ क्वेसन पढियो गोटे गए क्विन् पाँच मर्क र टोटा दस परीक्षा हे হেল্ল' এই নম্বৰ কোচ্চনে দূৰা লং কেশচ্চন পঢ়িব দুই নম্বৰৰে কণ হ'ব দুই নম্বৰৰে দ অল্টৰনেটিভ কোৱশ্চন ৱিল বি চেট ফ্ৰম অনুেদ দুই নম্বৰ কোচ্চনে কণ দিয়া হৈ থাকিব ন গোটেই অনুচ্ছেদ দিয়া হাইব তাত তুমি পাঁচটা কোচ্চন পচাৰহি থাকিব গোটেই গোটেই কোচ্চন দুই মাৰ্কৰ ট'টাল হ'ব তোমাৰ দহ মাৰ্ক পৰীক্ষা হেল্ল' দুই নম্বৰ কোৱশ্চিনৰ গোটেই অনুচ্ছেদিব তলোকক পাঁচ গোটেই কোচ্চন পচাৰি থাকিব সেই অনুচ্ছেদ পঢ়িব সেই পাঁচটা কোৱশ্চিনৰ আনচাৰ লিখিব গোটেই গোটেই কোচ্চিনৰ মূল্য হ'ল দুই মাৰ্ক টছ মাৰ্ক পৰীক্ষা হ'ব দুই নম্বৰৰে তাৰপৰা তিনি নম্বৰ কণ হ'ব তিনি নম্বৰৰে তোমাৰ ট্ৰান্সলেচন পঢ়িব কিন্তেন্স ফৰ্মেচন পঢ়িব হ'লে কেতিয়া পঢ়িব যোনাকি পাঁচটা পঢ়িব গোটেই গোটেই কোৱশ্চিন দুই মাৰ্ক ট'টাল দহ মাৰ্কৰ পৰীক্ষা হ'ব তিনি নম্বৰ কোৱশ্চিনৰ ট্ৰান্সলেচন কিছ ফৰ্মেচন ত ইনষ্ট্ৰকচন ক'ত দিছে ইনষ্ট্ৰকচন কৈছে যে তোমাৰ ফাৰ্ষ্টৰ্ম চিলাবচ বা এছ এ ৱানে যি যিচা পঢ়িছে সেই পাঠ মধ্য তিৰিছ পৰচেণ্টৰ কোৱশ্চিন আচিব আৰু এছ এ টুৰে যি যিচা পঢ়িব সেই পাঠৰু সতুৰি পৰচেণ্টৰ কোৱশ্চিন আচিব সেইপাই যাইকি তোমাৰ চিলাবচৰ ভিডিঅ' দেখি নি